প্রিয় শ্রোতাবৃন্দ, আমাৰ নাট্যানুষ্ঠানত সম্প্ৰচাৰিত হৈ থকা মহেন্দ্ৰ বৰঠাকুৰ ডাঙৰীয়াৰ মাছ নিশাৰ চিঞৰ নামৰ সামাজিক নাটকখনৰ আজি নৱম দৃশ্যটি আৰম্ভ কৰিবলৈ লৈছোঁ। আহকচোন আমি সকলোৱে এই দৃশ্যটি উপভোগ কৰোঁ। সন্মুখ মঞ্চ, পুলিচ ইন্সপেক্টৰ আৰু কেৰেণী। ভাল, তেনেহ'লে পুলিচ চাহাব, আপুনি যাব, কিবা খবৰ থাকিলে আপুনি পাই যাব। পিছে এটা কথা, বেয়া নাপাব, আকৌ কওঁ আৰু। কি ক'ব খুজিছে কৈ দিয়ক। খা খবৰ থাকিলে মই নিজেই দিমগৈ, দিনে পোহৰে মোৰ ঘৰলৈ নহাই ভাল নেকি? ক'বওতো নোৱাৰি কোনে কি মতলবত চুপ দি থাকে। গাঁও আৰু আগৰ গাঁও হৈ থকা নাই, এতিয়া বুজিছে পুলিচ চাহাব, মানুহবিলাকে চুকতে থাকি বুকুতে কামোৰে। বাৰু আপুনি নিশ্চিন্ত হৈ থাকক, আপোনাক কোনেও একো কৰিব নোৱাৰে। নিশ্চিন্ত হৈ থাকোঁ কেনেকৈ, আপুনিয়ে কওকচোন। আচলটোক দেখোন ধৰিবকে নোৱাৰিলে, হাতৰ মুঠিৰ পৰাই পলাই হাৰিলে। হাৰিব ক'ত, এদিন নহয় এদিন ধৰা পৰিবই। আমাৰ বিশ্বাস সি গাঁৱৰ বাহিৰলৈ যাব পৰা নাই, গতিকে আপোনালোক অলপ সজাগ থকাই ভাল। কিবা সংযুক্ত পালে পৰিমলৰ দোকানতে খবৰটো দিবলৈ নাপাহৰিব। মই এতিয়া আহোঁ। ভাল, যাওক। ইন্সপেক্টৰ যায়, কেৰেণীয়ে তেওঁ যোৱাৰ ফালে চাই থাকে, কণ আহি তেওঁৰ ওচৰত ৰয়হি। কণেও ডিঙি মেলি ইন্সপেক্টৰ যোৱাৰ ফালে চাই থাকে, কেৰেণীয়ে ঘূৰোতেই কণক দেখি চক খাই উঠে। এনেকৈ ভয় খাই যোৱাকৈ ওচৰৰ মানুহ ৰৈ থাকেনে? তইতো মাত বোল কৰিব পাৰ, কথা এষাৰ সুধিব পাৰ, ডাঙৰকৈ উশাহ এটা ল'ব পাৰ। সময়নো পালোঁ ক'ত, আপোনাক দেখিয়েই সিফালে যাব লাগিছিল, যদিও এইফালে আহিলোঁ। ওচৰ চাপি দেখোঁ আপুনি একান্ত মনেৰে সিজন যোৱাৰ ফালে চাই আছে। মই বোলো ময়ো চাওঁচোন পুলিচেনো খোজকাটলবোৰ কেনেকৈ দিয়ে। চা, মই পুলিচ চুলিচ বিচাৰি যোৱা নাছিলোঁ, কিন্তু পুলিচেহে মোক বিচাৰি আহিছিল। আপোনাকনো পুলিচে বিচাৰিবলগীয়া হ'ল কিয় দাইটি? আচল কথা বুজিছ, পুলিচবোৰে মোক চিনি পায়, মানে অকল পুলিচেই নহয় বেছিভাগ মানুহেই। তই কচোন এই গাঁওখনত জনা শুনা মানুহ কোন আছে বুলি সুধিলে ফটকে তই কাৰ কথা কবি? মুখত আপোনাৰ নামটোকে আহিব দাইটি। আৰু ডি আই অফিচত চাকৰি কৰি থাকোঁতে মানুহবোৰক মই কম উপকাৰ কৰি থৈছিলোঁ, এতিয়া খেলটো দেখিলি নহয়। তাই বাঘেঘাটিয়ে মোক অপমান কৰিছিল, মই তেতিয়াই তোক কোৱা নাছিলোঁ নে বোলো জানি শুনি সাপৰ নেজত ভৰি দিছে। মই বুজিছ ধৰ্ম থকা মানুহ, দেখিলি চুটুকাটো পাই গ'ল। ভায়েক আহিছে নহয় দাইটি। দাদাৰ কথা বুজি পোৱা নাই, আৰু তাইৰ চৰিত্ৰৰ কথাটো নাচাওঁ কেলে, গছ গছকৈ গাভৰু মানুহজনী হয়নে নহয়? সেইকাৰণেইতো ৰাতিপুৱা ফুৰিবলৈ গৈ আপুনি তাইৰ ৰখীয়া হ'বলগীয়া হৈছিল ন দাইটি। কথাষাৰ তই ভাল সুৰতে কৈছনে? কিয় সুধিলে তেনেকৈ দাইটি? পেংলাই কৰা নাইতো। অ' দাইটি, আপুনি মোক তেনেকৈ ভাবে? বেচ, তেনেহ'লে মই আহোঁহে আৰু। অ' ৰচোন ৰ ৰ, দুটামানে মোক দেখি ফিচিঙা ফিচিঙি কৰিছে বুজিছ, মই হিচাপত থৈছোঁ এটা বগা ভকতৰ ল'ৰা, সেই যে নেলু ল'ৰাটো বিনন্দ নেকি, এটা লুথুৰাৰ ল'ৰা বিজয়, ময়ো সুধা ভকত নহয়, পাৰিলে সিহঁতক কবি। কোনো দৰকাৰ নাই দাইটি, আপুনি আপোনাৰ বাটেৰে গৈ থাকক, কুকুৰে ভুকিবই। পিছে দাইটি মইনাক লগ পাইছে জানো? দৰকাৰ পৰিলে নিজেই মোৰ ওচৰলৈ আহিব নহয়। সুভদ্ৰাক জামিনত আনিবলৈকে আহিছে, আগতে আনি লওকচোন। পলুৱাটোৱে যদি গম পায় আপুনিহে পুলিচক লগালে? মোৰ কাণ কাটি ভোৰতাল বাব, তহঁতৰ একো কৰিবলগীয়া নাই। গাভৰু মানুহ এজনীয়ে সাদিনকৈ ডেকা ল'ৰা এটা আনি লগত ৰাখি থৈছেহি তাকো গাঁওখনৰ মাজত, সেইটো হৈ থাকিব পৰা কথা। এফালে ভাইকটো ওলাই গৈছে, আনফালে ডেকা ল'ৰা এটা চপাই আনিছে,
অন্যায় মই নকৰোঁ, অন্যায় মই নহওঁ। এতিয়া তই কেনি যাব খুজিছ? যা, মই ঘৰলৈহে যাওঁ। প্ৰিয় শ্ৰোতাবৃন্দ, আজি নাট্যানুষ্ঠানত প্ৰচাৰিত হোৱা সামাজিক নাটখনি ইমানতেই অন্ত পৰিল। ইয়াৰ পিছৰ খণ্ডটি উপভোগ কৰিবৰ কাৰণে আমি সকলো শ্ৰোতাবৃন্দকে অনুৰোধ জনাইছোঁ। ধন্যবাদ।